এটা সময় আছিল ৰাজপথত ৰাজ্যিক পৰিবহণ নিগমৰ ৰঙাবাছৰ চহৰ নগৰ গাঁওমুখী যাত্ৰা দিন ৰাতি একাকাৰ কৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছিল ৰঙাবাছ সকলোৰে যাত্ৰাৰ ভৰসা আছিল পৰিবহণ নিগমৰ ৰঙাবাছখন এনেকৈ বছৰৰ পিছত বছৰ ৰাজ্যবাসীৰ ভৰসা হৈ পৰিছিল ৰঙাবাছখন অসম গণ পৰিষদ চৰকাৰৰ দিনত নিগমৰ অৱস্থা হৈছিল তথাইবছ সেই সময়ৰ পৰিবহণ মন্ত্ৰী আছিল প্ৰদীপ হাজৰিকা এছ টি চিৰ বাছসমূহ মেৰামতি কৰিবলৈ নাছিল পইচা নিগমৰ কৰ্মচাৰী বছৰ বছৰ ধৰি পোৱা নাছিল দৰমহা নিগমত হৈছিল ধাৰাবাহিক আন্দোলন আৰম্ভ হৈছিল পুনৰ কংগ্ৰেছৰ শাসনকাল অঞ্জন দত্ত গিয়া হ'ল পৰিবহণ মন্ত্ৰীৰ দায়িত্ব দিন ৰাতি একাকাৰ কৰি প্ৰয়াত মন্ত্ৰী অঞ্জন দত্তই নিগমক উজ্জীৱিত কৰি তুলিছিল গাঁৱে ভূঞে নগৰে চহৰে পুনৰ দেখা গৈছিল আপোনাৰ মোৰ পৰিচিত নিগমৰ সেই ৰঙা বাছখন সেই সময়ত যাত্ৰীবাহী বাছৰ ৪৫টা সেৱা অব্যাহত আছিল গুৱাহাটীৰ পৰা শিৱসাগৰলৈ তদুপৰি যোৰহাট তিনিচুকীয়া মাজুলী ডিব্ৰুগড় শিলচৰ কৰিমগঞ্জ পৰিবহণ নিগমে কোটি কোটি টকাৰ ৰাজহ সংগ্ৰহ কৰিছিল এটেনচন মন্ত্ৰী পৰিমল শুক্লবৈদ্য পৰিবহণ নিগমৰ ইতিহাস আপুনি অধ্যয়ন কৰিবচোন পুৱতি সূৰ্যৰ ৰাঙলী কিৰণ যেতিয়া পৃথিৱীলৈ পল অনুপল কৰি নামি আহে তেতিয়াই মন প্ৰাণ পুলকিত হৈ উঠে আৰু এনে সময়তে আপোনাৰ মোৰ চহৰ নগৰৰ কেন্দ্ৰসমূহলৈ যাত্ৰীবাহী বাছ আহে এফালে সূৰ্যৰ ৰাঙলী কিৰণ আনফালে এই আপোনাৰ মোৰ পৰিচিত ৰঙা বাছখন আহে ৰঙা বাছখন অহাৰ লগে লগে মন প্ৰাণ আনন্দত আত্মহৰা হৈ উঠে হয়তো বাছখনত আপোনাৰ আপোনজন গন্তব্যস্থান গুৱাহাটী নতুবা গুৱাহাটীৰ পৰা শিৱসাগৰ যোৰহাট তিনিচুকীয়া মাজুলী শিলচৰ কৰিমগঞ্জলৈ যাবলৈ ওলাইছে চৰকাৰী কামত অথবা ব্যক্তিগত কামত আপোনাৰ মোৰ আপোন মানুহজন সদায় গন্তব্যস্থানলৈ যাবলগীয়া হৈছে ৰাজ্যবাসীৰ মৰমৰ প্ৰতিষ্ঠান অসম ৰাজ্যিক পৰিবহণ নিগমৰ ৰঙা বাছখন আৱাম বৃদ্ধ বনিতা তথা নৱপ্ৰজন্মৰ পৰিচিত হয় যুগৰ পৰিৱৰ্তন ঘটি নতুনত্বক আদৰি ল'লে প্ৰতিটো প্ৰজন্মই আধুনিক প্ৰযুক্তিৰে নিৰ্মিত বহুবিলাসী যাত্ৰীবাহী বাছৰ আগমন ঘটিল নতুনত্ব বুলিয়েই জানো অতীতৰ সোণালী দিনবোৰ পাহৰি যাব পাৰি নিশ্চয় নোৱাৰি কাৰণ সময় সলনি হ'লেও সময় দি যোৱা স্মৃতিবিলাক হৃদয়ৰ কোঠাৰ পৰা মুচিব নোৱাৰি উভতি যাব বিচাৰিছোঁ সেই পুৰণি দিনবোৰলৈ হয়তো দৃশ্য সলনি হ'ল কিন্তু অনুভৱবোৰ লৈও আমি নষ্টালজিক হ'ব পাৰোঁ চহৰ নগৰে আলোচনা হৈছিল কাইলৈ কেনেকৈ যাম গুৱাহাটীলৈ লগৰজনে তপৰাই উত্তৰ দিছিলে ৬ বজাৰ এছ টি চিৰ বাছ যাব গুৱাহাটীলৈ তেনেকৈ হয়তো প্ৰতিটো প্ৰান্তত এছ টি চিৰ ৰঙা বাছখন সকলোৰে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল কিন্তু সময়বোৰ নিষ্ঠুৰ এনেকৈ আপোনাৰ মোৰ আৰু ৰাজ্যবাসীৰ পৰিচিত পৰিবহণ নিগমৰ ৰঙা বাছখন লাহে লাহে ৰাজপথত অদৃশ্য হৈ পৰিল অসমৰ অধিকাংশ ৰাইজে নিগমৰ মৃত্যুমুখী যাত্ৰা দেখি মৰমৰ প্ৰতিষ্ঠানটোলৈ হাহুমুনিয়া কাঢ়িছিল ধাৰাবাহিক আন্দোলন হৈছিল অৱশেষত পৰিস্থিতিলৈ আহিল পৰিৱৰ্তন মৰমৰ প্ৰতিষ্ঠানটোৰ উজ্জ্বল ভাৱমূৰ্তিৰে নিগমক পুনৰ প্ৰদান কৰিলে উন্নয়নৰ স্থায়িত্ব অৱশ্যে ৰাজ্যিক পৰিবহণ নিগম কৰ্মচাৰী সন্থাৰ তদানীন্তন প্ৰাক্তন সাধাৰণ সম্পাদক চুৰচিত আলম বৰ্তমানৰ সম্পাদক দ্বিজেন লহকৰৰ সৈতে নিগমৰ প্ৰতিজন বিষয়া কৰ্মচাৰীয়ে তদানীন্তন প্ৰয়াত মন্ত্ৰী অঞ্জন দত্তৰ লগত দিন ৰাতি একাকাৰ কৰি বহু সংগ্ৰাম কৰাৰ এক ইতিহাস বিজড়িত হৈ আছে নিগমৰ উন্নয়নৰ যাত্ৰাত সেইবাবে কৈছোঁ আপুনি এই কথাবোৰৰ মাজত নষ্টালজিক হৈ পৰিব এই স্থানসমূহলৈ দিন ৰাতি দুয়োবেলা চলিছিল চিৰ পৰিচিত এছ টি চিৰ ৰঙা বাছখন আপোনাৰ পূৰ্ণ সহযোগিতা পালে প্ৰয়াত মন্ত্ৰী অঞ্চন দত্তৰ দৰে আপোনাক নিগমৰ সন্থা কৰ্মচাৰী সকলে সহায় কৰিবলৈ সাজু হৈ আছে নিগমক আৰ্থিক দৈন্যতাৰ পৰা উদ্ধাৰ কৰিবলৈ আপোনাৰ লগত পৰিবহন নিগমৰ কৰ্মচাৰী সকল সাজু হৈ থকাৰ বিপৰীতে আপুনি বিভাগৰ উন্নয়নৰ বাবে পৰিকল্পনা নুলুৱাত নিগমলৈ আহি পৰিছে ভয়ানক অন্ধকাৰ যদি নিগমক মৃত্যুমুখী যাত্ৰাৰ পৰা আপুনি উদ্ধাৰ কৰিব নোৱাৰে তেন্তে আপুনি হয়তো এদিন জাতিটোৰ এজন নিষ্কৰ্ষ মন্ত্ৰী হিচাপে পৰিগণিত হ'ব নিউজ 6 ৰিপৰ্ট আসাম টাইমছ